বেলেগৰ কাৰ্ডটো ট্ৰেন্সফাৰ কৰি দিব মোৰ নামত 8,000 টকা নিছে, এক বছৰ হৈ গ'ল। তাৰপিছত এক বছৰত হৈ গ'ল 8,000 টকা নিছে, এতিয়া 16,000 হৈ গ'ল। মই 8,000 টকা চুৰি কৰিছোঁ, এতিয়ালৈকে সেই কাৰ্ড দিয়া নাই। আৰু দুবাৰ চালো দিছে 10 কে 10 কে, তাৰপিছত বন্ধ কৰি দিছে। এতিয়া জালে মানুহ লৈ কিনি মোক হুমকি দিয়ে। সজন তাৰ ভাই, এইটো এই নুৰ ইছলাম তাৰ ভাই, তাৰ নামত কাৰ্ডটো আছে, হেৰি আছে কণ্ট্ৰলটো, এতিয়া তাৰ ভাই চলাই আছে। মোৰ পৰা পইচা নিছে, এটা কাৰ্ডটো ট্ৰেন্সফাৰ কৰি দিব বেলেগ নামৰ কাৰ্ড, বিপিএল কাৰ্ড, বিপিএল কাৰ্ড বেলেগৰ কাৰ্ড আপোনাক ট্ৰেন্সফাৰ কৰি দিব। কৈছে 3 মাহৰ পিছত মোক দি দিব। এতিয়া 1 বছৰ হৈ গ'ল, 8,000 টকা নিছে, এতিয়ালৈকে মানুহলৈ গ'লে এতিয়া মোক হুমকি দিয়ে আৰু।